কবিতাৰ শিৰোনাম ৰূপালী পানীৰ সপোন। কেনেকৈ কওঁ এই পোৱাটো কিমান মায়াসনা, কেনেকৈ কওঁ কিমান আপোন মোৰ। কি যে বিশুদ্ধ নীলা আকাশখন, দিগন্তৰ পৰা দিগন্তলৈ আকাশখনে কেতিয়াবা লৈ যায় মোৰ হৃদয়। আকাশখনে কেতিয়াবা লৈ যায় মোৰ হৃদয়। ভিৰৰ মাজতো অকলশৰীয়া হৈ পৰোঁ। সেউজীয়া পাহাৰ, ডাৱৰৰ আচ্ছাদন অথবা মৰু প্ৰান্তৰ ৰক্তাভ সময়ো হেৰাই মই নজনাকৈয়ে আকাশত ৰ'দৰ বান চাব নোৱাৰোঁ। হৃদয়ত হেঁপাহৰ গান চুব নোৱাৰোঁ। কেতিয়াবা ভাবিছিলানে আমি এই প্ৰান্তলৈ একেলগে আহিম বুলি, একেলগে পাৰ কৰিম ক্ষণিক সময়। ৰূপালী পানীয়ে সপোন দেখিছে আকাশখনৰ নীলাবোৰ হৈছে সূৰ্যৰ চুমাত। তোমাৰ আৰু মোৰ চৌপাশে আচৰিত ৰামধেনু। তুমি কি ভাবিছা? তুমি কিয় হাঁহিছা? চোৱাচোন এই আকাশ কিমান নীলা। তোমাৰ দুচকুত আকাশ কঁপিছে, তোমাৰ দুচকুত আকাশ কঁপিছে।